কলগাছিয়া আৰক্ষী থানাৰ অন্তৰ্গত জয়পুৰত কেইবাবিঘা নিষিদ্ধ আফিং খেতি। খেতিয়কৰ লগত প্ৰশাসন জড়িত থকাৰ অভিযোগ কলগাছিয়া আমচোৰ। যি সময়ত মদ ভাং নিচাজাতীয় টেবলেট ড্ৰাগছ আদিত আসক্ত হৈ সমাজৰ একাংশ যুৱক বিপথে গৈ দৈনন্দিন নানা অসামাজিক কামত লিপ্ত হৈ পৰা দেখা যায়, তেনে সময়তে বৰপেটা জিলাৰ কলগাছিয়া আৰক্ষী থানাৰ অন্তৰ্গত জয়পুৰ ৰাজপথৰ কাষতে বিঘাই বিঘাই নিষিদ্ধ আফিং খেতি কৰাত সচেতন মহলৰ চকু কপালত তুলিছে। এই ক্ষেত্ৰত প্ৰশাসন জড়িত থকাৰ অভিযোগ তুলিছে কলগাছিয়া জিলা আমচোৰ উপদেষ্টা ফেৰদাউছ আলীয়ে। নিষিদ্ধ আফিং খেতি ধ্বংস কৰি খেতিয়কৰ লগতে খেতিৰ লগত জড়িত থকাসকলৰ বিৰুদ্ধে বিহিত ব্যৱস্থা ল'বলৈ দাবী জনাইছে আমচোৱে। অৱশ্যে কোনো দয়ালু মহোদয়ৰ দয়াৰ আশ্বাস নাথাকিলে এই আপত্তিজনক খেতি কৰিবলৈ কোনোবাই সাহস পাব জানো বুলিও প্ৰশ্ন উঠিছে সচেতন মহলত। কলগাছি আৰক্ষী থানাৰ অন্তৰ্গত জয়পুৰ অঞ্চলত অবৈধভাৱে আমি দেখিবলৈ পালোঁ দুই আঢ়াই বিঘা মাটিত আফিং খেতি কৰি আছে আৰু ইয়াৰ লগত প্ৰশাসন জড়িত হৈ আছে বুলি আমাৰ সন্দেহ হৈ আছে। কাৰণ এনেকুৱা অঞ্চলত আঢ়াই বিঘা মাটিত অবৈধভাৱে আফিং খেতি কৰিবলৈ তেখেতসকলে সাহস ক'ত পালে? যদি প্ৰশাসন ইয়াৰ লগত জড়িত হৈ নাথাকে তেনেহ'লে তেখেতসকলে নিশ্চয় এই অবৈধভাৱে আফিং খেতি কৰিবলৈ সাহস কৰিব নোৱাৰিব। গতিকে আমি কলগাছি থানাৰ আৰক্ষী চকীৰ আৰক্ষী বিষয়াক আমি দাবী জনাইছোঁ অতি সোনকালে এই আফিং খেতিসমূহ ধ্বংস কৰিব লাগে আৰু এই আফিং খেতিসকলৰ যিসকল ব্যক্তি জড়িত হৈ আছে এইসকল ব্যক্তিক কৰায়ত্ত কৰি জেল হাজতলৈ প্ৰেৰণ কৰিব লাগে। আৰু যদি কলগাছি আৰক্ষী থানাৰ আৰক্ষী বিষয়াই যদি কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰে তেনেহ'লে আমি আৰক্ষীৰ উচ্চ পৰ্যায়ৰ বিষয়াসকলৰ লগত যোগাযোগ কৰি আমি ইয়াৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিবলৈ আমি দাবী জনাম। আমি জনামতে ইয়াৰ স্থানীয় জয়পুৰ অঞ্চলৰ কিছুমান ব্যক্তিক অজ্ঞাত ব্যক্তিয়ে 3,00,000 টকা দি 2 বিঘামান মাটি লিজত লৈ এই অবৈধ আফিং খেতি কৰি আছে। কলগাছিয়াৰ পৰা জাভেদ আলীৰ ৰিপৰ্ট, অসম টুডে'।